हेलो फ्रेंड्स, वेलकम टू माय चैनल सक इंडस्ट्री एडुकेट। आज मैं आपनलोग बहुत इम्पोर्टेन्ट एटा क्लास करिबोलै लैछु। तो जदि एतियालके मोर चैनल तो आपनलोगे सब्सक्राइब करा नाय तेंते मोर चैनल तो सब्सक्राइब करिबोलै ना पाहरिबो। आज मैं आपनलोग अहोम किंगडम ऊपरत लेक्चर 9 दिबोलै उलाइछु। मैं आपनलोग सम्मुखत आज सुहुमुंगर विषय आलोचना करिम। सुदांगफार मृत्युर पिछत पांच गराकी अहोम राजा राजपाटत उठे। तेलुक यथाक्रमे हल सुजांगफा, सुपाकफा, सुसेनफा, सुहेनफा और सुपिमफा। यह रजाबिलाकर दिन उल्लेखनीय कोनो घटना नाय। अवश्य इयार भितरत सुसेनफा रजाय ब्रह्मपुत्र उत्तर पारर नागशंख मंदिर 1480 सनत पुनर निर्माण कराइछिल। 1480 सनत कोने पुनर निर्माण कराइछिल? सुसेनफाय। सुसेन सुसेनफाय निर्माण कराइछिल। कोनटो मंदिर आछिल? नागशंकर। एइ नागशंकर जितु मंदिर, एइ नागशंकर मंदिर तो सुसेनफाय 1480 सनत पुनर निर्माण कराइछिल। एइ नागशंकर मंदिर तो प्रथम अवस्थात निर्माण कराइछिल नारा शंकरे। नारा शंकरे कि कइछिल? नारा शंकरे प्रथम अवस्थात निर्माण कराइछिल किमान सनत? चतुर्थ शतिकात। चतुर्थ शतिकात कि कइछिल? चतुर्थ शतिकात नारा शंकरे। नारा शंकरे कि कइछिल? नारा शंकरे एइ नागशंकर मंदिर तो निर्माण कराइछिल। एइ नागशंकर मंदिर तो आछे शোণিতপুৰ जिला। শোণিতপুৰ জিলাত আপোনালোকে এই কথা মনত ৰাখি দিব। সুপিমফাৰ মৃত্যুৰ পিছত তেওঁৰ পুতেক সুহুংমুঙে 1497 খ্ৰীষ্টাব্দত ৰজা হয়। মনত ৰাখি দিব, এই যিজন সুহুংমুং, এই সুহুংমুঙে 1497 চনত কি হয়? ৰজা হয়। এই সুহুংমুঙে দিহিং নৈৰ পাৰত বকতাত ৰাজধানী স্থাপন কৰিছিল। বকতাত কি কৰিছিল? ৰাজধানী স্থাপন কৰিছিল। আৰু সেইবাবে তেওঁক দিহিঙীয়া ৰজা বুলি জনা যায়। দিহিঙীয়া ৰজা, এইষাৰ কথা মনত ৰাখি দিব, দিহিঙীয়া ৰজা বুলি কাক জনা যায়? ইয়াত দিহিঙীয়া ৰজা বুলি সুহুংমুঙক জনা যায়। সুহুংমুং আছিল এজন সুদক্ষ যোদ্ধা, বিচক্ষণ ৰাজনীতিবিদ আৰু কূটনীতিবিদ। সেইবাবে সুহুংমুঙক অসমৰ নেপোলিয়ন বুলি আখ্যা দিয়া হয়। মনত ৰাখিব, এই সুহুংমুঙক কি বুলি কোৱা হয়? অসমৰ নেপোলিয়ন। লিয়ন অসমৰ নেপোলিয়ন বুলি কাক জনা যায়? সুহুংমুঙক অসমৰ নেপোলিয়ন বুলি জনা যায়। এই সুহুংমুঙৰ দিনত হিন্দু ধৰ্মৰ প্ৰভাৱ বৃদ্ধি পাইছিল। আহোমসকলৰ ভিতৰত তেওঁই আছিল প্ৰথমজন ৰজা যিজনে হিন্দু নাম পোনপ্ৰথমতে গ্ৰহণ কৰিছিল। সুহুংমুঙৰ হিন্দু নামটো আছিল স্বৰ্গনাৰায়ণ। স্বৰ্গনাৰায়ণ সুহুংমুঙৰ হিন্দু নামটো কি আছিল? সুহুংমুঙৰ হিন্দু নামটো আছিল স্বৰ্গনাৰায়ণ। আৰু এই সুহুংমুঙেই আছিল হিন্দু নাম গ্ৰহণ কৰা প্ৰথম আহোম ৰজা। আহোম ৰজাক স্বৰ্গদেউ বুলি সম্বোধন কৰা এই সুহুংমুঙৰ দিনৰ পৰাই আৰম্ভ হৈছিল। মনত ৰাখি দিব, আহোম ৰজাসকলক যে স্বৰ্গদেউ বুলি সম্বোধন কৰা হৈছিল কাৰ শাসনকালৰ পৰা? সুহুংমুঙৰ দিনৰ পৰাই আৰম্ভ হৈছিল। এই সুহুংমুঙৰ ৰাজত্বকালৰ পৰাই হিন্দুৰ শকাব্দ অনুসৰি বছৰ গণনা কৰা হয়। শকাব্দ মনত ৰাখি দিব, শকাব্দ অনুসৰি বছৰ কাৰ শাসনকালৰ পৰা গণনা কৰা হৈছিল? সুহুংমুঙৰ শাসনকালৰ পৰা শকাব্দ অনুসৰি বছৰ গণনা কৰা হৈছিল। আপোনালোকে মনত ৰাখি দিব, এই শকাব্দ শব্দৰ ঠাইত আহোমসকলে আগতে কি ব্যৱহাৰ কৰিছিল? আই জোতা ব্যৱহাৰ কৰিছিল। আই জোতা। তো এই আই জোতাৰ পৰিৱৰ্তে কি কৰিলে সুহুংমুঙে? শকাব্দ শব্দ ব্যৱহাৰ কৰিলে। 1524 খ্ৰীষ্টাব্দত সুহুংমুঙে চুতীয়া ৰজা নীতিপালক পৰাজিত কৰি চুতীয়া ৰাজ্য দখল কৰি আহোম ৰাজ্যৰ অধীন কৰিলে। 1524 চনত, এই 1524 চনত কি কৰে সুহুংমুঙে? চুতীয়া ৰজা নীতিপালক পৰাজিত কৰে। এই নীতিপালক পৰাজিত কৰি আহোম ৰাজ্যৰ নিজৰ অধীন কৰি লয়। এই যিখিনি অঞ্চল চুতীয়াসকলৰ পৰা আহোমসকলে দখল কৰিছিল, এই ঠাইখনৰ
প্ৰশাসনৰ বাবে শদিয়া খোৱা গোহাঁই নামৰ এটা নতুন পদৰ সৃষ্টি কৰিছিল। মনত ৰাখিব শদিয়া খোৱা গোহাঁই, শদিয়া খোৱা গোহাঁই, এই শদিয়া খোৱা গোহাঁই নামৰ পদবীটো চুহংমুঙে কি কৰিছিল, সৃষ্টি কৰিছিল। এই শদিয়া খোৱা গোহাঁই পদত নিযুক্তি হোৱা প্ৰথমজন ব্যক্তি আছিল ফ্ৰাচেংমুং বৰগোহাঁই। কোন আছিল? ফ্ৰাচেংমুং বৰগোহাঁই, ফ্ৰাচেংমুং, ফ্ৰাচেংমুং বৰগোহাঁই, ফ্ৰাচেংমুং বৰগোহাঁই। এই ফ্ৰাচেংমুং বৰগোহাঁয়ে কি কৰিছিল, প্ৰথম শদিয়া খোৱা গোহাঁই পদত নিযুক্তি হৈছিল। চুহংমুঙে মৰংগী খোৱা গোহাঁই নামৰ আন এটা পদৰ সৃষ্টি কৰিছিল। মৰংগী খোৱা গোহাঁই, মৰংগী খোৱা গোহাঁই, মনত ৰাখি দিব, মৰংগী খোৱা গোহাঁই নামৰ পদবীটো চুহংমুঙে সৃষ্টি কৰিছিল। আৰু এই পদত প্ৰথম নিযুক্তি হোৱা ব্যক্তিজন আছিল চৰ্পাবৰ চুতীয়া, চৰ্পাবৰ চুতীয়া। দেশৰ শাসনৰ সুবিধাৰ বাবে চুহংমুঙে বৰপাত্ৰ গোহাঁই নামৰ এটা পদবী সৃষ্টি কৰিছিল। বৰপাত্ৰ গোহাঁই, বৰপাত্ৰ গোহাঁই নামৰ আন এটা পদবী সৃষ্টি কৰিছিল। কনচেং নামৰ কোঁৱৰাজন আছিল প্ৰথম বৰপাত্ৰ গোহাঁই, কনচেং, কনচেং নামৰ এজন কোঁৱৰী কৰিছিল এই বৰপাত্ৰ গোহাঁই নামৰ পদত প্ৰথম নিযুক্তি হৈছিল। এই চুহংমুঙৰ ৰাজত্বকালত প্ৰথমবাৰৰ বাবে 1527 খ্ৰীষ্টাব্দত মুছলমানসকলে আহোম ৰাজ্য আক্ৰমণ কৰে। 1527 খ্ৰীষ্টাব্দত কি কৰে, মুছলমানসকলে প্ৰথম আহোম ৰাজ্য আক্ৰমণ কৰে। ইয়াত আপোনালোকে এটা কথা মনত ৰাখি দিব, মুছলমানসকলে প্ৰথম কামৰূপ ৰাজ্য কেতিয়া আক্ৰমণ কৰিছিল, প্ৰথম কামৰূপ ৰাজ্য আক্ৰমণ কৰিছিল 1206 চনত প্ৰথম কামৰূপ ৰাজ্য আক্ৰমণ কৰিছিল। আৰু তেতিয়া ৰজা আছিল কোন, পৃথু, তেতিয়া ৰজা আছিল পৃথু। কিন্তু আহোমসকলৰ সময়ত প্ৰথম আহোম ৰাজ্য আক্ৰমণ কৰিছিল কিমান চনত, 1527 চনত, আৰু তেতিয়া ৰজা আছিল কোন, তেতিয়া ৰজা আছিল চুহংমুং। মুছলমানসকলৰ প্ৰথম আহোম ৰাজ্য আক্ৰমণৰ নেতা আছিল বৰ উজিৰ। 1527 খ্ৰীষ্টাব্দত যেতিয়া মুছলমানসকলে প্ৰথম আহোম ৰাজ্য আক্ৰমণ কৰিছিল তেতিয়াৰ নেতা আছিল বৰ উজিৰ, বৰ উজিৰ। 1532 চনত পুনৰ মুছলমান আহোম ৰাজ্য আক্ৰমণ কৰে আৰু এই আক্ৰমণত আহোম সেনাপতি ফ্ৰাচেংমুং বৰগোহাঁইৰ মৃত্যু হয়। ফ্ৰাচেংমুং বৰগোহাঁইৰ কি হয়, মৃত্যু হয়, বৰগোহাঁই, ফ্ৰাচেংমুং বৰগোহাঁইৰ মৃত্যু হয়। মুছলমানৰ আহোম ৰাজ্য আক্ৰমণত এই দ্বিতীয় যুদ্ধৰ নেতা আছিল তুৰ্বক, তুৰ্বক, তুৰ্বক আছিল মুছলমানসকলৰ দ্বিতীয় আহোম আক্ৰমণৰ নেতা। এই যুদ্ধত ফ্ৰাচেংমুঙৰ মৃত্যু হোৱাত তেওঁৰ পত্নী মুলা গাবুৰীয়ে প্ৰতিশোধ লোৱাৰ বাবে তুৰ্বকৰ বিৰুদ্ধে ঘোঁৰাত উঠি যুদ্ধ কৰি প্ৰাণত্যাগ কৰিছিল। মুলা গাভৰু কি কৰিছিল, মৃত্যুবৰণ কৰিছিল। এই 1532 খ্ৰীষ্টাব্দত মুছলমানসকলৰ আহোম আক্ৰমণৰ অৱশেষত তুৰ্বকৰ মৃত্যু হয়, তুৰ্বকৰ মৃত্যু হয়। চুহংমুঙৰ দিনতে প্ৰথম অসমীয়া ভাষাত বুৰঞ্জী লিখাৰ নিয়ম আৰম্ভ হয়। এই চুহংমুঙৰ দিনত কি হৈছিল, প্ৰথম অসমীয়াত বুৰঞ্জী লিখাৰ নিয়ম আৰম্ভ হৈছিল। এইজন ৰজাৰ শাসনকালৰ পৰাই অসমত প্ৰথম লোকপিয়াল আৰম্ভ হয় আৰু ৰজাৰ অৰ্থনৈতিক অৱস্থাৰ অনুসন্ধান কৰা হয়। এইবোৰ দিনতেই শংকৰদেৱৰ তত্বাৱধানত নৱ বৈষ্ণৱ ধৰ্ম গা কৰি উঠে। মনত ৰাখি দিব, চুহংমুঙৰ শাসনকালত নৱ বৈষ্ণৱ ধৰ্ম গা কৰি উঠে, নৱ বৈষ্ণৱ ধৰ্ম গা কৰি উঠে। প্ৰায় 42 বছৰ ৰাজত্ব কৰাৰ পিছত 1539 চনত এইজন স্বৰ্গদেউৰ কি হয়, মৃত্যু হয়।
প্রায় 42 বছর কি করেছিল, রাজত্ব করেছিল, আর মৃত্যুবরণ কোন অঞ্চলত করেছিল, 1539 চনত মৃত্যুবরণ করেছিল। আজির ভিডিওটো মই ইমানতে সামৰি মাৰিছো। যদি মোৰ ভিডিওটো ভাল লাগিছে তেন্তে লাইক শেয়ার কমেন্ট লগতে চ্যানেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব।